মই মানছি আপনালোকক পুনৰবাৰৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপনালোকৰ মাজলৈ লৈ আহিছোঁ আমাৰ অসমীয়া যিখন আমিষ থাল, সেইখন তো মই কি কি বস্তু ব্যৱহাৰ কৰিম সেইটো আপোনালোকক আগতে দেখাই লওঁ। এইফালে আছে বুট, বুট লৈছোঁ মই, এইফালে বাকলি গুচাই থৈ দিছোঁ চাটনিৰ কাৰণে। আৰু এইফালে এইটো ৰৌ মাছ মই বাছি পেলাই এনেকৈ গোটা গুটি থৈ দিছোঁ, এইটো মই পাতত দিম, অলপ মছলা এড কৰিম। আৰু এইফালে লৈছোঁ মই মাছৰ চিৰাই দিম, মই বেঙেনা খাই দিম। আৰু এইফালে পটল লৈছোঁ ভাজি বনাবৰ কাৰণে। আৰু এইফালে চালাডৰ কাৰণে মই লৈছোঁ গাজৰ, তিয়ঁহ, বিলাহী, আৰু এইখিনি হৈছে নৰসিংহ আৰু মান ধনিয়াৰ পাত, এইখিনি মই চাটনিত ইউজ কৰিম। আৰু এইখিনি হৈছে কলম শাক, এইখিনি মই ভাজিম। আৰু এইখিনি হৈছে কচু, কলা কচু, এইখিনি মই ভাজি মানে চব্জি টাইপৰ কৰিম। আৰু এইখিনি হৈছে মোৰ পিঁয়াজ, এইখিনি মই ব্যৱহাৰ কৰিম মাংসৰ কাৰণে। আৰু এইখিনি ঔ, এইখিনি মই মাছেদি ৰৌ মাছেদি ঔ জোল বনাম। আৰু এইখিনি আদা নহৰু গুচা জলকীয়া। আৰু এইফালে হৈছে মোৰ মাংস, আৰু এইফালে হৈছে মোৰ মাছ। তো বনাবৰ কাৰণে আৰম্ভ কৰোঁ। শাকখিনি হৈ গ'ল মোৰ নমাই কমেখিনি। এতিয়া মই দালি চম্ভাৰ দিম। ইয়াতে মই পাঁচফোৰণ আৰু জলকীয়া এটা দিছোঁ, শুকান জলকীয়া আৰু অলপমান পিঁয়াজ দিম। এয়া দালিখিনিও হৈ গ'ল মোৰ। এইফালে মই কচুখিনি বহাম, আৰু এইফালে মাছখিনি ফ্ৰাই কৰি ল'ম। এয়া কচুখিনিও হৈ গ'ল মোৰ। এতিয়া মই ইয়াত খাৰখন বহাম। আৰু এইফালে
এইফালে আমি পটল কিনি ভাজি লম তেতিয়া হন কালে হব এইফালে পটল কিনিও হৈ গল মোৰ এইফালে খাৰো মোৰ ৰেডি হৈ গল খানখিনি নমাই থব পৰা হৈছো মোৰ ঔটেঙা জোলখনৰ কাৰণে মই ইয়াত সৰিয়ে বগা সৰিয়হ দিছোঁ আৰু দুটা কেঁচা জলকীয়া দিছোঁ আৰু ইয়াতে ঔটেঙাখিনিৰ লগত মই আলু বইল কৰি মিক্স কৰি লৈছোঁ এতিয়া এইখিনি বহাই ল'ম নিমখ দিম হালধিৰ গুড়ি এতিয়া এইখিনি মই ঢাকনিখন দি ভজাৰ নিচিনা কৰিম তাৰপিছত ইয়াত মই পানী দিম আৰু মাছ পেলাই দিম এইখিনি মোৰ ভজাৰ নিচিনা হৈ গৈছে এতিয়া মই ইয়াত পানী দিম আৰু এইফালে মই ভাতখিনি বহাই দিছোঁ এতিয়া মই ইয়াত মাছখিনি দিম আৰু অলপ টাইম হোৱাৰ পিছত উতলাৰ পিছত মই এইখিনি নমাই থৈ দিম এতিয়া মই মাংসখিনি মেৰিনেট কৰিম সেইফালে হোৱালৈকে ইয়াতে মই এক চামুচ আদা নহৰু পেষ্ট দিম আৰু মই দৈ লৈছোঁ মেৰিনেট কৰাৰ কাৰণে দৈখিনি দিলোঁ এতিয়া এইখিনি মই এক ঘণ্টাৰ কাৰণে মেৰিনেট হ'ব থৈ দিম এইখিনি মই অলপ অলপ গৰম কৰি ল'ম গোটা ধনিয়া গোটা জিৰা লং ইলাচি মই দুটাই লৈছোঁ লং চাৰিটামান লৈছোঁ আৰু দালচেনি আৰু শুকান জলকীয়া অলপমান গৰম কৰি ল'ম তাৰপিছত মই এইখিনি মিক্সিত পিচি ল'ম আৰু ইয়াৰ লগত মই দুটা পিঁয়াজ কাটি দিম মচলাখিনি হৈ গ'ল মোৰ
এতিয়া অকল একেরাই তেল দিছো, তেলখিনি গরম হৈছে, দুটা তেজপাত লৈছো। এতিয়া মশলাখিনি আনিবলৈ দিম। আৰু মশলাখিনি তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে কেঁচা গোন্ধটো নাযায়, তেলখিনি এৰি নিদিয়ে। আৰু ইফালে মাছটো মশলা লগাই ল'ম, মাছটোত মই মাংসৰ কাৰণে যিখিনি মছলা পিচি লৈছিলোঁ তাৰে অলপমান দিছোঁ। মই পেনটোত অলপমান তেল লৈছোঁ, দি এতিয়া মাছটো লৰাই দিলোঁ আৰু গেছটো একদম কমাই ল'ম যাতে মাছটো সিজি যায়। মছলাখিনি মোৰ ভজা হৈ গৈছে, তেল এৰিছে। এতিয়া মই ইয়াত মাংসখিনি দি দিম। ভালদৰে লৰাই দিম যাতে মছলাখিনি চবখিনিত লাগি যায়। এতিয়া ইয়াত মই নিমখ দিম আৰু হালধি দিম। আৰু এবাৰ ভালদৰে লৰাই দিম। আৰু এতিয়া মই মাংসখিনি ভালদৰে সিজিব ঢাকনিখন দি লুকাই দিম। আৰু মই মাংসখিনি মাজে মাজে লৰাই আছোঁ। দৈখিনিৰ পানী উঠিছে, এইখিনি ভালদৰে শুহিব দিব লাগিব। আৰু এইফালে মাছটো গোটাই দি আছোঁ, মাছটো যাতে সিজি যায় চাৰিওফালে। এতিয়া ইয়াতে মই কাশ্মীৰী মিৰ্চ কালাৰৰ কাৰণে অলপমান দিম। মোৰ থালিখন ৰেডি হৈ গ'ল। এয়া শাক, পটল ভজা, চাটনি লগত নেমু, কেঁচা জলকীয়া, পাপড়, চালাড, দালি, কচু ভাজি, খাৰ, ঔটেঙা, ঔটেঙাৰ জোল, মাংস আৰু এয়া ভাপত দিয়া মাছ।
kene kwa huise mok jonabo dekhiboloi to khube duniya huise apnalokor jodi bhal lage tetia hole like eta di dibo.